হেল্ল' গাইজ ৱেলকাম টু আছাম ইডু ইউটিউব চেনেল আজি আমি ডিছকাছ কৰিব গৈ আছোঁ আছাম পুলিচ এছ আই প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ টুৱেণ্টি টুৱেণ্টি টু অৰ্থাৎ যোৱা বছৰ চৌব্বিছ এপ্ৰিল দুহেজাৰ বাইছত অনুষ্ঠিত হোৱা এছ আই পৰীক্ষাৰ ছ'ল্ভ কুৱেশ্যন পেপাৰ এইটো ভিডিঅ' হৈছে পাৰ্ট টু আপোনালোকে গম পাইছে চাগে আমি প্ৰিভিয়াছ ইয়েয়েৰ এছ আই কুৱেশ্যন পেপাৰৰ এটা চিৰিজ চলাই আছিলোঁ এইটো ভিডিঅ'টো হৈছে সেইটোৰ পাৰ্ট টু আমি পাৰ্ট ওৱানত অলৰেডি এইটো আপোনালোকে পাৰ্ট ওৱান দেখিব পাৰিছে ইয়াতে আমি অলৰেডি থাৰ্টিটা কুৱেশ্যন ডিছকাছ কৰিছোঁ যদি আপুনি পাৰ্ট ওৱানটো চোৱা নাই তেনেহ'লে আমি ডেছক্ৰিপশ্যনত তাৰো লিংক দি দিম তাত ক্লিক কৰি আপোনালোকে পাৰ্ট ওৱানটো চাব পাৰিব আৰু পাৰ্ট ওৱান টু কমপ্লিট কৰাৰ পিছতে আপোনালোকে পাৰ্ট টুটো কণ্টিনিউ কৰিব কাৰণ তেনেকুৱা কৰিলে এটা ফ্লুৱেঞ্চি থাকিব বা এটা কণ্টিনিউটি থাকিব পাৰ্ট ওৱানত আমি অলৰেডি ত্ৰিছটা কুৱেশ্যন ডিছকাছ কৰিছোঁ মই আগতে কৈছোঁ আপোনাক ইয়াতে আমি ট'টেল চল্লিছটা কুৱেশ্যন ডিছকাছ কৰিম আমি এনচাৰ কৰাৰ আগতে আপোনালোকে নিজে নিজে ইয়াৰ এনচাৰ কৰিবলৈ ট্ৰাই কৰিব আৰু এণ্ডত এই চল্লিছৰ ভিতৰত কিমান মাৰ্ক পাবলৈ সক্ষম হ'ল বা চল্লিছটা যদি আপোনালোকে কৰিলে কিমানটা আপোনালোকে শুদ্ধ কৰিব পাৰিলে সেইটো আপোনালোকে এণ্ডত কমেণ্ট ছেকশ্য়নত কমেণ্ট কৰি জনাব পাৰে ছ' আপোনালোকে এইটো ভিডিঅ'টো আগৰ নিচিনাকৈ প'ষ্ট নকৰালৈ নকৰিয়ে এণ্ডলৈকে চাবলৈ ট্ৰাই কৰিব ছ' ফল' নকৰাকৈ আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ন কুৱেশ্যন নম্বৰ ওৱান কুৱেশ্যন নম্বৰ ওৱানত আছে ৰিজাৰ্ভ বেংকৰ প্ৰতীকটো কি বা ৰিজাৰ্ভ বেংকৰ যোনটো লগ' আছে তাত কি থাকে সেইটো সোধাই আছে চ' অপশ্যন এ ত আছে বনিয়ান ট্ৰি এণ্ড লায়ন অপশ্যন বিত আছে পিপল ট্ৰি এণ্ড টাইগাৰ অপশ্যন চিত আছে পাম ট্ৰি এণ্ড টাইগাৰ অপশ্যন ডিত আছে নান অফ দিছ চ' কাৰেক্ট এন্সাৰটো কোনটো হ'ব কাৰেক্ট এনচাৰটো হ'ব অপচন চি পাম ট্ৰি এণ্ড টাইগাৰ মই আপোনালোকক দেখাই দিছোঁ ৰিজাৰ্ভ বেংকৰ লগো আপোনালোকে দেখিব পাইছে চাগে এইটো হৈছে ৰিজাৰ্ভ বেংকৰ লগো ইয়াতে টাইগাৰ আৰু পাম ট্ৰি আছে চ' এই ল'ত কি আছে বুলি এটা ইউনিক কুৱেশ্যন সুধিছিলে চ' লগত আছে পাম ট্ৰি আৰু টাইগাৰ আৰু আৰ বি আৰ বিষয়েও আমি অলপ চাই লওঁ আৰ বি আইৰ হেড কোৱাৰ্টাৰটো ক'ত আছে আৰ বি আইৰ হেড কোৱাৰ্টাৰটো আছে মুম্বাই মহাৰাষ্ট্ৰত আৰু বৰ্তমান আৰ বি আইৰ গভৰ্ণৰ কোন আছে তেওঁ আছে শক্তিকান্ত দাস ন নেক্সট কুৱেশ্যনৰ ফালে আগবাঢ়োঁ নেক্সট কুৱেশ্যনত সোধা হৈছে চুকাফাই অসমলৈ অহাৰ সময়ত মৰাণ আৰু বৰাহি ৰজা কোন আছিলে চ' যেতিয়া চুকাফাই অসমলৈ আহিছিলে তেতিয়া মৰাণ আৰু বৰাহি ৰজা কোন আছিলে তেওঁ আছিলে অপশ্যন এ বৰদৌজা মৰাণ আৰু ঠাকুমাথা বৰাহী ন কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰিত সোধা হৈছে ৰেড ক্লিফ লাইন কোনখন দেশৰ মাজত আছে চ' আপোনালোকে গম পাইছে চাগে ইণ্ডিয়াৰ বৰ্ডাৰ কোনটোক মানে ৰেড ক্লিফ লাইন আছে ইণ্ডিয়া আৰু পাকিস্তানৰ বৰ্ডাৰত ৰেড ক্লিফ লাইন আছে বা ইণ্ডিয়া পাকিস্তানৰ বৰ্ডাৰক ৰেড ক্লিফ লাইন বুলি কোৱা হয় আৰু ইণ্ডিয়া চাইনা বৰ্ডাৰৰ যোনটো লাইন আছে তাক বা দেশৰ মাজত যোনটো বৰ্ডাৰ আছে তাক কি বুলি কোৱা হয় তাক মেকমোহন লাইন বুলিও কোৱা হয় এইখিনি আপোনালোকে ভালকৈ নোট ডাউন কৰি যাব না কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰত সোধা হৈছে জে পি জি ফাইল কেনেধৰণৰ ফাইল এইটো এটা কম্পিউটাৰ ৰিলেটেড কুৱেশ্যন চ' কম্পিউটাৰ ৰিলেটেডো কুৱেশ্যন আছিলে আগৰ এক্সামতো এবাৰো থাকিব পাৰে চ' জে পি জি ফাইল কেনেধৰণৰ ফাইল সোধা হৈছে অপশ্যন এত আছে প্ৰগ্ৰেমিং ফাইল অপশ্যন বিত আছে মিউজিক ফাইল অপচন চিত আছে ইমেজ ফাইল আৰু অপশ্যন ডিত আছে মিডিয়া ফাইল চ' আমাৰ কাৰেক্ট এন্সাৰটো কোনটো হ'ব অপশ্যন চি ইমেজ ফাইল জে পি জিটো কি হৈছে এটা ইমেজ ফাইল আপোনালোকে মোবাইলতে হওক বা কেমেৰাতে হওক পিকচাৰ ক্লিক কৰিলে আপোনালোকে পিকচাৰৰ এণ্ডত এটা এক্সটেনশ্যন দেখিব ডট জে পি জি বা ডট জে পি ই জি আৰু ডট পি এন জি এই তিনিটা হৈছে ইমেজ ফাইলৰ এক্সটেনশ্যন চ' আপোনালোকে পি এন জি জে পি জি আৰু জে পি ই জি এই তিনিটা দেখিলে ইমেজ ফাইল হয় বুলি সেইটো আপোনালোকে অনুমান কৰিব পাৰিব চাগে ন কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভত সোধা হৈছে প্ৰথমেশ বৰুৱা জন্মস্থান হ'ল অৰ্থাৎ প্ৰথমেশ বৰুৱাৰ জন্মস্থান কি অপশ্যন নাট আছে কামৰূপ শোণিতপুৰ অপশ্যন চিত আছে বঙাইগাঁও অপশ্যন ডিত আছে ধুবুৰী চ' আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি ধুবুৰী আৰু এতিয়া প্ৰথমেশ বৰুৱাৰ বিষয়ে অলপ ডিছকাছ কৰি লওঁ প্ৰথমেশ বৰুৱা আপোনালোকে পিকচাৰ দেখিব পাইছে চাগে প্ৰথমেশ বৰুৱা কোন আছিলে তেওঁ আছিলে ইণ্ডিয়ান এক্টৰ ডাইৰেক্টৰ আৰু স্ক্ৰীণ ৰাইটাৰ আৰু তেওঁৰ জন্ম ক'ত আছিলে গৌৰীপুৰ ধুবুৰীত আৰু তেওঁ কি কৰিছিলে মেইনলি তেওঁ দেৱদাস নামৰ এটা বেংগলী ফিল্ম ডাইৰেক্ট কৰিছিলে আৰু এই দেৱদাস ফিল্মটো শৰৎ চন্দ্ৰ চট্টোপাধ্যায়ৰ নবেল দেৱদাসৰ পৰা বা তাৰ ওপৰত বেছ কৰি বনোৱা আছিলে আৰু সেইটো টাইমৰ তেওঁ এজন ফেমাছ ডাইৰেক্টৰ আছিলে না কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্সত সোধাইছে নটৰাজ থিয়েটাৰৰ প্ৰতিষ্ঠাপক কোন আছিলে চ' এটাৰ ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো চ' নটৰাজ থিয়েটাৰৰ প্ৰতিষ্ঠাপক কোন আছিলে তেওঁ আছিলে অপশ্যন চি অচুত লাকাৰ না কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন কুৱেশ্যন নম্বৰ থাৰ্টি চেভেনত সোধাইছে তলত দিয়া কোনবিধ মেৰুদণ্ড নথকা প্ৰাণী অপশ্যনত আছে স্নেক ফিছ স্নেইল নন অফ দিছ চ' আমাৰ কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন চি স্নেইল স্নেইলৰ বা শামুকৰ কোনো ধৰণৰ মেৰুদণ্ড নাথাকে ন কুৱেশ্যন নম্বৰ থাৰ্টি এইট কুৱেশ্যন নম্বৰ থাৰ্টি এইটত সোধাইছে নিম্নলিখিত কোনখন পাহাৰ উত্তৰ পূবৰ নহয় অপশ্যনত আছে পাটকাই চতপুৰা বৰাইল আৰু মিকিৰ হিলছ চ' এই চাইডৰ ভিতৰত চতপুৰা ৰেঞ্জটো উত্তৰ পূবৰ এটা পাহাৰ নহয় আৰু উত্তৰ পূবৰ যিমানখিনি পাহাৰ আছে বা যিমানখিনি পাৰ থাকে তাক কি বুলি জনা যায় তাক পূৰ্বাঞ্চল ৰেঞ্জ বুলি জনা যায় ছ' পাটকাই ছতপুৰা মিকিৰ এইবিলাক কিত পৰে এইবিলাক পূৰ্বাঞ্চল ৰেঞ্জত পৰে না কুৱেশ্যন নম্বৰ থাৰ্টি নাইন কুৱেশ্যন নম্বৰ থাৰ্টি নাইনত সোধাইছে সত্যমেৱ জয়তে বাক্যশাৰী ক'ৰ পৰা লোৱা হৈছে চ' সত্যমেৱ বাক্যশাৰীটো মুণ্ডক উপনিষদৰ পৰা লোৱা হৈছে এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন চ' অপশ্যন ডি অ' আমাৰ কাৰেক্ট এনচাৰ না কুৱেশ্যন নম্বৰ ফ'ৰ্টি কুৱেশ্যন নম্বৰ ফ'ৰ্টিত সোধাইছে কোচ ৰাজবংশৰ প্ৰতিষ্ঠাপক কোন আছিলে চ' এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন মই আগৰ ভিডিঅ'সমূহতো আপোনাক কৈছোঁ মই ছিলেবাছৰ যেতিয়া ভিডিঅ'টোত চিলেবাছৰ বিষয়ে যেতিয়া ডিছকাশ্যন কৰিছিলোঁ তাতে মই কৈছিলোঁ যিমানখিনি ডাইনেষ্টি আছে তাৰ প্ৰতিষ্ঠাপক বা ফাউণ্ডাৰ বা লাষ্ট ৰুলাৰটো খুবেই ইম্পৰ্টেণ্ট ইয়াতো সোধাইছে আপোনালোকে দেখিছে চাগে প্ৰতিষ্ঠাপক বা ফাউণ্ডাৰৰ বিষয়ে সুধিছে চ' আপোনালোকে সেই যিমানখিনি ডাইনেষ্টি আছে ভাৰতৰ তাৰে প্ৰতিষ্ঠাপক আৰু লাষ্ট ৰুলাৰ এই দুটা ভালকৈ চাই যাব চ' আমাক সোধাইছে কোঁচ ৰাজবংশৰ কোচ ৰাস ৰাজবংশৰ প্ৰথমজন ৰজা বা প্ৰতিষ্ঠাপক কোন আছিলে তেওঁ আছিলে অপশ্যন চি বিশ্ব সিংঘা না কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান কুৱেশ্যন নম্বৰ ফৰ্টি ওৱানত সোধাইছে পলাচীৰ যোদ্ধা কিমান চনত হৈছিলে এইটো এটা ইম্পৰ্টেণ্ট ইয়েৰ ৰিলেটেড বা ছন ৰিলেটেড কুৱেশ্যন চ' পলাচীৰ যোদ্ধা কেতিয়া হৈছিলে এইটো আপোনালোকে জনোৱা উচিত মই আগতেও কৈছোঁ এইটোও ডিছকাছ কৰিছিলোঁ যিমানখিনি ইম্পৰ্টেণ্ট ৱাৰ আছে তাৰ বিষয়ে আপোনালোকক আগতে ডিছকাছ কৰিছিলোঁ মই চ' পলাচীৰ প্ৰথম যোদ্ধাটো কেতিয়া হৈছিলে পলাচীৰ প্ৰথম যুদ্ধ হৈছিলে অপশ্যন এ ছেভেনটিন ফিফটি চেভেন চনত আৰু এই পলাচীৰ যোদ্ধাটো কাৰ কাৰ মাজত হৈছিলে ব্ৰিটিছ ব্ৰিটিছ আৰু চিৰাযুদ্ধলাৰ মাজত হৈছিলে না কুৱেশ্যন নম্বৰ ফৰ্টি টু কুৱেশ্যন নম্বৰ ফৰ্টি টুত সোধাইছে কোনটো তলৰ কোনটো এটা কয়লা নহয় অৰ্থাৎ হুইচ অফ দ্য ফলিং ইজ নট টাইপ অফ এ কয়ল চ' অপশ্যনৰ ভিতৰত অপশ্যন চি পিট এটা কয়লা নহয় না কুৱেশ্যন নম্বৰ ফ'ৰ্টি থ্ৰী কুৱেশ্যন নম্বৰ ফ'ৰ্টি থ্ৰীত সোধাইছে বিশ্ব ৰেড ক্ৰছ দিৱস কিমান তাৰিখে পালন কৰা হয় চ' ইম্প'ৰ্টেণ্ট ডেইছৰ পৰা এটা কুৱেশ্যন সুধিছিলে আগতে চ' বিশ্ব ৰেড ক্ৰছ ডে' বা ৱৰ্ল্ড ৰেড ক্ৰছ ডে'টো কেতিয়া পালন কৰা হয় এইটো হৈছে অপশ্যন বি এইট মে' আঠ মে তাৰিখে বিশ্ব ৰেড ক্ৰছ ডে পালন কৰা হয় এইটো কিয় কাৰণে পালন কৰা হয় এইটো হেনৰি ডুনাথ নামৰ ব্যক্তিৰ কাৰণে বা তেওঁৰ বাৰ্থডেৰ দিনা বা তেওঁৰ জন্মদিনৰ দিনা এই ৰেড ক্ৰছ ডেটো পালন কৰা হয় আৰু এই হেনৰি ডোনান্দ কোন আছিলে তেওঁ আছিলে ফাউণ্ডাৰ ৰেড ক্ৰছ ছ'চাইটি আৰু ন'বেল পিছ প্ৰাইজৰ ন কুৱেশ্যন নম্বৰ ফ'ৰ্টি ফ'ৰ কুৱেশ্যন নম্বৰ ফ'ৰ্টি ফ'ৰত আকৌ এটা সুধিছে মৌৰ্য সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক মই আগতে কৈছোঁ ফাউণ্ডাৰ ডাইনেষ্টিৰ ফাউণ্ডাৰ সুধিছে এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন চ' মৌৰ্য সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিলে তেওঁ আছিলে চন্দ্ৰগুপ্ত মৌৰ্য অপশ্যন বি হোমাৰ কাৰেক্ট এন্সাৰ আপোনালোকে যিমান আছাম ৰিলেটেডেই হওক বা ইণ্ডিয়া ৰিলেটেড হওক যিমান ডাইনেষ্টি আছে সকলোৰে ফাউণ্ডাৰ আৰু লাষ্ট ৰুলাৰটো মনত ৰাখি যাব ন কুৱেশ্যন নম্বৰ ফ'ৰ্টি ফাইভ কুৱেশ্যন নম্বৰ ফ'ৰ্টি ফাইভ হৈছে স্বাধীন অসমৰ প্ৰথম ৰাজ্যপাল কোন আছিলে চ' স্বাধীন অসমৰ প্ৰথম ৰাজ্যপাল আছিলে ছাৰ মহম্মদ ছালাহ আকবৰ হেদ্ৰী ছ' অপচন এই হ'ব আমাৰ কাৰেক্ট এন্সাৰ এইটো আছিলে ফাৰ্ষ্ট আছামিছ ৰাজ্যপাল ছ' এইটো এটা ষ্টেটিছিকৰ টপিক আছিলে না কুৱেশ্যন নম্বৰ ফ'ৰ্টি ছিক্স কুৱেশ্যন নম্বৰ ফ'ৰ্টি ছিক্সত সোধাইছে অসমৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় ক'ত নিৰ্মাণ কৰা হৈছিলে অপশ্যনত আছে গুৱাহাটী ডিব্ৰুগড় শিলচৰ আৰু বৰপেটা চ' অসমৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় ক'ত স্থাপন কৰা হৈছিলে সেইটো হৈছিলে অপশ্যন বি ডিব্ৰুগড় ডিবৰ ডিব্ৰুগড়ৰ যিটো চিকিৎসা মহাবিদ্যালয় আছে বা অসম চিকিৎসা মহাবিদ্যালয় বুলি কোৱা হয় তাক সেইটো হৈছে অসমৰ প্ৰথমখন চিকিৎসা মহাবিদ্যালয় আৰু এই ডিব্ৰুগড়ৰ চিকিৎসা মহাবিদ্যালয়ক আগতে বেৰী ৱাইড মেডিকেল স্কুল বুলিও জনা গৈছিলে ন কুৱেশ্যন নম্বৰ ফৰ্টি চেভেন কুৱেশ্যন নম্বৰ ফ'ৰ্টি চেভেনত সোধোৱা হৈছে ইয়াৰলুং ছিংফো বুলি কোনখন নদীক জনা যায় চ' ইয়াৰলুং ছিংফো বুলি তলত দিয়া কোনখন নীক জনায় অপশ্যন এনেধৰণৰ গংগা ব্ৰহ্মপুত্ৰ যমুনা আৰু সৰস্বতী চ' আমাৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন বি ইয়াৰ্লুং ছিংফো ব্ৰহ্মপুত্ৰক ইয়াৰ্লুং ছিংফু বুলিও জনা যায় ন কুৱেশ্যন নম্বৰ ফৰ্টি এইট কুৱেশ্যন নম্বৰ ফ'ৰ্টি এইটত সোধা হৈছে হুইচ অ' হুইচ লেণ্ড ৰেভিনিউ ছিষ্টেম ইণ্ট্ৰডিউচ বাই কৰ্ণ ভেলিছ অৰ্থাৎ কৰ্ণ ভেলিছৰ দ্বাৰা কোনটো ভূমি ৰাজহ প্ৰণালী প্ৰৱৰ্তন কৰা হৈছিলে চ' কণ বালিছে কোনটো ভূমি ৰাজ প্ৰণালী প্ৰৱৰ্তন কৰিছিলে সেইটো আছিলে অপশ্যন চি জমিদাৰী ছিষ্টেম ন কুৱেশ্যন নম্বৰ ফৰ্টি নাইন কুৱেশ্যন নম্বৰ ফৰ্টি নাইনত আছে ৰন্থমবোৰ নেশ্যনেল পাৰ্ক ক'ত অৱস্থিত মই মই ছিলেবাছৰ ভিতৰত ডিছকাশ্যন কৰোঁতে আপোনালোকক কৈছোঁ নেশ্যনেল পাৰ্কটো ইম্পৰ্টেণ্ট মেইনলি কোন কোন নেশ্যনেল পাৰ্ক ইম্পৰ্টেণ্ট যোনখিনিয়ে ইউনেস্ক' ষ্টেটাছটো লাভ কৰিছে চ' সেইখিনি মানে নেশ্যনেল পাৰ্কটো ক'ত আছে সেইটো ভালদৰে চাই যাব চ' আমাক কুৱেশ্যনত সোধাইছে ৰন্থনবোৰ নেশ্যনেল পাৰ্ক এইটো ক'ত আছে এইটো আছে অপশ্যন ডি ৰাজস্থানত ৰাজস্থানত ৰন্ধনবৌড় নেশ্যনেল পাৰ্কটো অৱস্থিত আছে ন কুৱেশ্যন নম্বৰ ফিফটি কুৱেশ্যন নম্বৰ ফিফটিত সোধাইছে মিৰো গাভৰু কোন জনগোষ্ঠীৰ পুৰুষৰ এটা সাজপাৰ চ' মিৰো গালুক কোনটো মানে জনগোষ্ঠীৰ এটা ট্ৰেডিশ্যনেল সাজপাৰ সেইটো সোধাইছে চ' আমাৰ কাৰেক্ট এন্সাৰটো কোনটো হ'ব কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন চি মিচিং মিচিং মানে জনজাতিৰ এইটো হৈছে এটা ট্ৰেডিশ্যনেল সাজপাৰ ন যদি আপোনালোকে ছিৰিয়াছলি প্ৰিপেৰেশ্যন কৰি আছে আছাম পুলিচ এছ আইৰ বাবে তেনেহ'লে আমি আপোনালোকৰ বাবে আনিছোঁ অল ইন ওৱান ই বুক ফৰ আছাম পুলিচ এছ আই একজামিনেশ্যন এইটো লেটেষ্ট চিলেবাছৰ ওপৰত বেছ কৰি ৰেডি কৰা বুক হয় এইটো ইংৰাজী আৰু অসমীয়া দুটা মাধ্যমত এভেইলেবল আছে আৰু ইয়াত কাৰেণ্ট এফেয়াৰ্চৰ পৰা আদি কৰি সকলোখিনি আপডেটেড বস্তুখিনি আছে আৰু ইয়াতে ট'টেল তেৰটা অফলাইন প্লাছ অনলাইন মক টেষ্ট বা আৰি কুৱেশ্যন পেপাৰ আছে এইটো আপোনালোকে পাৰ্চেছ কৰিব পাৰে ইয়াৰ লিংকটো ডেছক্ৰিপশ্যনত দিয়া হৈছে ইয়াৰ বিষয়ে আমি এণ্ডত ভালকৈ ডিছকাছ কৰিম চ' নেক্সট কুৱেশ্যনত আমি যাওঁ নেক্সট কুৱেশ্যনত আছে কোভেক্সিন প্ৰস্তুত কৰা কোম্পেনীটোৰ নাম কি চ' কোভেক্সিন যোনটো ভেকচিন আছে সেইটো কোনে প্ৰস্তুত কৰিছিলে সেইটো প্ৰস্তুত কৰিছিলে অপশ্যন বি ভাৰত বায়'টেকে আৰু কোভেক্সিন বা এই কৰোণা বা ভেকচিন ৰিলেটেড এইটো আছিলে দুহেজাৰ বাইছ চনৰ ট্ৰেণ্ডত বা নিউজত আছিলে সেইকাৰণে তাৰ ওপৰত দুটা তিনিটা কুৱেশ্যন আহিছে কাৰেণ্ট এফেয়াৰ্চৰ পৰা চ' আপোনালোকে এইবাৰৰো যিমানখিনি বস্তু এইবাৰ ট্ৰেণ্ডত আছে মই আপোনালোকক আগতে কৈছোঁ আই এছ আৰ অ' চন্দ্ৰয়ান থ্ৰী এইবিলাক ট্ৰেণ্ডত আছে বা এছিয়ান গেমছ এইবিলাক ট্ৰেণ্ডত আছে সেইখিনিও আপোনালোকে তাৰ পৰা ভালকৈ চাই যাব তাৰ পৰা কুৱেশ্যন অহা চান্স খুবেই বেছি আছে না এই ভেকচিনৰ ৰিলেটেড আমি ডিচকাছ কৰি লওঁ এই কোভেক্সিনটো ভেকচিন কোনে নিৰ্ণাণ কৰিছিলে এইটো আছিলে ভাৰত বায়'টেক নামৰ কোম্পেনীয়ে ঋমাণ কৰিছিলে আৰু এটা ভেকচিন আছিলে এইটো আছিলে কোভিচিল্ড আৰু এই কোভিচিল্ড ভেকচিনটো কোনে নিৰ্মাণ কৰিছিলে এইটো ছেৰাম ইনষ্টিটিউট অফ ইণ্ডিয়া নামৰ এটা ফাৰ্মা কোম্পেনীয়ে এই দুটা ভেক্টিমটো বা এই দুটা ভেকচিনটো নিৰ্মাণ কৰিছিলে না কুৱেশ্যন নম্বৰ ফিফটি টু কুৱেশ্যন নম্বৰ ফিফটি টুত আছে মানৰ দ্বিতীয় আক্ৰমণৰ সময়ত মানৰ সেনাপতি কোন আছিলে ছ' মানৰ যেতিয়া দ্বিতীয় আক্ৰমণ হৈছিলে তেতিয়া অ মানৰ সভা সেনাপতি আছিলে কিয়া মিংগী অপচন চি অবাৰ কাৰেক্ট এনচাৰ না কুৱেশ্যন নম্বৰ ফিফটি থ্ৰী কুৱেশ্যন নম্বৰ ফিফটি থ্ৰীত হৈছে নাও খেলৰ লগত জড়িত কোনটো খেল জড়িত চ' নাও খেলৰ লগত কোনটো মানে তলত দিয়া ফেষ্টিভেলটো জড়িত খেল নহয় চৰি ফেষ্টিভেলটো কোনটো ফেষ্টিভেল জড়িত বুলি সোধা হৈছে চ' অপশ্যন এ অ' নাম নাৱৰ লগত ওনাম ফেষ্টিভেলটো জড়িত ন কুৱেশ্যন নম্বৰ ফিফটি ফ'ৰ কুৱেশ্যন নম্বৰ ফিফটি ফ'ৰত সোধাইছে এইটিন এইটি ওৱান আৰু এইটি টু চনৰ উত্তৰ কাছাৰৰ বিদ্ৰোহৰ মূল সেনাপতি কোন আছিলে ছ' এইটি ওৱান আৰু এইটি টু যোনটো উত্তৰ কাছাৰৰ বিদ্ৰোহে তাৰ মূল সেনাপতিটো কোন আছিলে তেওঁ আছিলে অপশ্যন এ চাহাবুদ্দিন কাছাৰী ন কুৱেশ্যন নম্বৰ ফিফটি ফাইভ এইটো এটা ইয়াৰ ৰিলেটেড কুৱেশ্যন কাছাৰক কেতিয়া ব্ৰিটিছে নিজৰ অধীনত আনিবলৈ সক্ষম হৈছিলে চ' কাছাৰক কেতিয়া তেওঁলোকে সক্ষম হৈছিলে সেইটো আছিলে এইটিন টুৱেণ্টি এইট অপশ্যন এ অব আমাৰ কাৰেক্ট এনচাৰ ন কুৱেশ্যন নম্বৰ ছিক্স মিলন আলোচনীখন কোনটো অনুষ্ঠানৰ দ্বাৰা বা কোনটো অনুষ্ঠানৰ লগত জড়িত অপশ্যন এনেধৰণৰ আছাম এছ'চিয়েচন যোৰহাট সাৰ্বজনীক সভা হিন্দু মহাসভা আৰু অপশ্যন ডি আছে আসাম ছাত্ৰ সন্মিলন চ' এই মিলন আলোচনীখন কোনটো অৰ্গেনাইজেশ্যনৰ লগত জড়িত সেইটো আছিলে অপশ্যন ডি আছাম ছাত্ৰ সন্মিলন না কুৱেশ্যন নম্বৰ ফিফটি চেভেন কুৱেশ্যন নাম্বাৰ ফিফটি চেভেনত সোধাইছে নিম্নলিখিত কোনটো নদে হিন্দু নদীৰ উপনৈ নহয় ছ' এই ছাইডৰ ভিতৰত কোনটো হিন্দু নদীৰ উপনয়ন নহয় অপশ্যন এট আছে ৰবি অপশ্যন বিত আছে চেনাব অপশ্যন চিত আছে নৰ্মদাৰ অপশ্যন ডিত আছে ঝেলং চ' আমাৰ কাৰেক্ট এন্সাৰটো কোনটো হ'ব অপশ্যন চি নৰ্মাদো হিন্দু নদীৰ এটা উপনয়ন নহয় হিন্দু নদীয়ে হওক বা গংগা নদীয়ে হওক বা ব্ৰহ্মপুত্ৰ নদী হওক এইবিলাকৰ উপনয়সমূহ আপোনালোকে বা ট্ৰিবিউটেৰীসমূহ আপোনালোকে জনা খুবেই উচিত চ' হিন্দু নদীৰ কিছুমান ট্ৰিবিউটেৰীসমূহ আমি ভালকৈ চাই লৈছোঁ আপোনালোকে ইয়াতে দেখিব পাৰিছে চাগে এইটো হৈছে ইণ্ডো শ্ৰীবাৰ বা হিন্দু নদী ইয়াৰ আপোনালোকে ট্ৰিবিউটাৰীটো কি কি দেখিব শতলুজ চেনাভ ৰবি এইবিলাক আপোনালোকে দেখা পাইছে ইয়াৰে মই ব্ৰিফলি কিছুমান ডিছকাছ কৰি লৈছোঁ এটা হৈছে ঝেলাম ৰবি তাৰপিছত চেনাব বিয়াছ চতলুজ এইখিনি হৈছে হিন্দু নদীৰ ট্ৰিবিউটাৰীসমূহ না কুৱেশ্যন নম্বৰ ফিফটি নাইন কুৱেশ্যন নম্বৰ ফিফটি নাইনত সোধাইছে নিম্নলিখিত কোনটো ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাত নাছিল অৰ্থাৎ হুইচ অফ দ্য ফলিং টাৰ্মছ ইজ নট ইনক্লুডেড ইন দ্য প্ৰেম বল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচন চ' ইয়াৰ ভিতৰত কোনটো নাছিলে অপশ্যন ডি ফেডাৰেলিজমটো ইণ্ডিয়ান কনষ্টিটিউচনৰ প্ৰেম বলত নাছিলে না কুৱেশ্যন নম্বৰ ছিক্সটিন কুৱেশ্যন নম্বৰ ছিক্সটিত সোধাইছে নিম্নলিখিত সন্ত্ৰাস বিৰোধী আইন ইউ এ পি এৰ সম্পূৰ্ণৰূপটো কি বুলি সুধিছে আগতে এই ইউ এ পি এ টো নিউজত আছিলে সেইকাৰণে ইয়াৰ ওপৰত ৰিলেটেড কুৱেশ্যন আছিলে চ' আমাক ইউ এ পি এৰ ফুল ফৰ্মটো ক'বলৈ গৈছে অপচন এট আছে আনলফুল একচন প্ৰিভেনশ্যন এক্ট অপশ্যন বিত আছে আনলফুল একচন প্ৰটেকশ্যন এক্ট আৰু অপশ্যন চিত আছে আনলফুল এক্টিভিটিছ প্ৰিভেনশ্যন এক্ট আৰু অপশ্যন ডিত আছে নন অফ দি চ' আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি আনলফুল এক্টিভিটিছ প্ৰিভেনশ্যন এক্ট ন কুৱেশ্যন নম্বৰ ছিক্সটি ওৱান কুৱেশ্যন নম্বৰ ছিক্সটি ওৱানত সোধাইছে নিম্নলিখিত কোনটো ভাষা আঠ নং অনুসূচিত অন্তৰ্ভুক্ত নহয় অৰ্থাৎ হুইচ অফ দ্য ফল'ইং লেংগুৱেজ ইজ নট ইনক্লুডেড ইন চেডিউলেড অপশ্যন এনেধৰণৰ বড়ো মেথেলী নেপালী আৰু টুলু চ' অপশ্যন ডি টুলু হৈছে আমাৰ কাৰেক্ট এন্সাৰ টুলুটো কি হৈছে এইটো আঠ নং অনুসূচিত মানে ভাষাত অন্তৰ্ভুক্ত নহয় এতিয়া কোনকেইটা অন্তৰ্ভুক্ত আছে ট'টেল বাইছটা লেংগুৱেজ এইট শ্বেডিউল অফ দ্য কনষ্টিটিউচনত ইনক্লুডেড আছে এই লেংগুৱেজসমূহ আপোনালোকে দেখিব পাইছে আছামিজ বেংগলী বড়ো ডোগৰী এইবিলাক হৈছে মানে এইবিলাক বাইছটা লেংগুৱেজ এইট শ্বেডিউল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচনত ইনক্লুডেড কৰা আছে না কুৱেশ্যন নম্বৰ ছিক্সটি টু কুৱেশ্যন নম্বৰ ছিক্সটি টু মই আগতে কৈছোঁ এইটো ফাৰ্ষ্ট ৰুলাৰ বা ফাউণ্ডাৰৰ কথা সোধাইছে বৰ্মন বংশৰ প্ৰথম ৰজা কোন আছিলে বুলি সোধাইছে চ' বৰ্মন বংশৰ প্ৰথমজন ৰজা কোন আছিলে চ' বৰ্মন বংশৰ প্ৰথমজন ৰজা আছিলে পুষ্য বৰ্মন অপশ্যন এই হ'ব আমাৰ কাৰেক্ট এনচাৰ না কুৱেশ্যন নম্বৰ ছিক্সটি থ্ৰী অজন্তৰপে কোনটো ৰশ্মি বাধা দিয়ে চ' অজন্তৰে কোনটো ৰশ্মি বাজাত দিয়ে সেইটো আছিলে অপশ্যন চি ইউ ভি ৰে অৰ্থাৎ আল্ট্ৰাভায়লেটলে ৰে না কুৱেশ্যন নম্বৰ ছিক্সটি ফ'ৰ কুৱেশ্যন নম্বৰ ছিক্সটি ফ'ৰত সোধা হৈছে আৰ্কিটেকচাৰ অফ গু গুপ্তা এম্পায়াৰ ফাউণ্ড ইন হুইচ পাৰ্ট অফ আছাম অৰ্থাৎ গুপ্তা সাম্ৰাজ্যৰ স্থাপত্য অসমৰ কোনটো স্থানত পোৱা যায় ছ' সেইটো আছিলে অপশ্যন চি তেজপুৰ তেজপুৰৰ দা পৰ্বতীয়া নামৰ জেগাত এই গুপ্তা এম্পায়াৰৰ আৰ্কিটেকচাৰসমূহ পোৱা যায় না কুৱেশ্যন নম্বৰ ছিক্সটি ফাইভ কুৱেশ্যন নম্বৰ ছিক্সটি ফাইভত সোধাইছে বাক স্বাধীনতাৰ অধিকাৰ এইটো কোনটো আৰ্টিকেলৰ লগত জড়িত বা আমি যেনেকৈ ফ্ৰিলি কথা ক'ব পাৰোঁ বা নিজৰ বক্তব্যটো ৰাখিব পাৰোঁ পাব্লিকেলি সেইটো আমাৰ ভাৰতীয় সংবিধানৰ কোনটো আৰ্টিকলে আমাক এই স্বাধীনতাটো প্ৰদান প্ৰদান কৰে সেইটো সোধাইছে চ' কোনটো আৰ্টিকেল হ'ব এইটো এইটো হ'ব অপশ্যন ডি আৰ্টিকেল নাইণ্টিন আৰ্টিকেল নাইণ্টিনৰ কাৰণে আমি বাক স্বাধীনতাৰ অধিকাৰটো পাইছোঁ না কুৱেশ্যন নম্বৰ ছিক্সটি ছিক্স কুৱেশ্যন নম্বৰ ছিক্সটি ছিক্স সোধা হৈছে হু ইজ ৰিগাৰডেড এজ দ্য ফাদাৰ অফ লোকেল চেল্ফ গভমেণ্ট ইন ইণ্ডিয়া অৰ্থাৎ ভাৰতত কাক স্থানীয় চৰকাৰৰ পিতৃ বুলি গণ্য কৰা হয় ছ' স্থানীয় চৰকাৰৰ পিতৃ বুলি কাক গণ্য কৰা হয় তেওঁ আছিলে অপশ্যন বি লৰ্ড ৰিপৰ্ণ না কুৱেশ্যন নম্বৰ ছিক্সটি চেভেন কুৱেশ্যন নম্বৰ ছিক্সটি চেভেন আছে কৰোণা হৈছে এটা মই কথাও কৈছোঁ কৰোণা সেই সময়ত নিউজত আছিলে সেইকাৰণে তাৰ ওপৰত দুটা তিনিটা কুৱেশ্যন আহিছে চ' কৰোণাটো কি সুধিছে অপশ্যন এট আছে বেক্টেৰিয়া অপশ্যন বিত আছে ফংগী অপশ্যন চিত আছে ভাইৰাছ আৰু অপশ্যন ডিত আছে প্ৰট'জোৱা চ' কৰোণাটো হৈছে এটা ভাইৰাছ অপশ্যন চি অ' বামাৰ এটা কাৰেক্ট এনচাৰ ন কুৱেশ্যন নম্বৰ ছিক্সটি এইট কুৱেশ্যন নম্বৰ ছিক্সটি এইটত সোধাইছে কোনখন বেদ নহয় অপশ্যন এনেধৰণৰ ঋগেদা অৰ্থবেদ য়জুৰ্ভেদা আৰু অৰ্থশাস্ত্ৰ চ' এই তিনিটাৰ এই চাৰিটাৰ ভিতৰত এই অৰ্থশাস্ত্ৰটো এটা বেদ নহয় চ' বেদৰ বিষয়ে আমি অলপ ডিছকাছ কৰি লওঁ বেদ হৈছে ট'টেল চাৰিটা আপোনালোকে অপশ্যনত দেখা পাইছে ঋগেদা হেজৰুবেদা ছামা ভেদা আৰু অথৰ্ৱ ভেদা এই চাৰিটা বেদ আছে ন কুৱেশ্যন নম্বৰ ছিক্সটি নাইন কুৱেশ্যন নম্বৰ ছিক্সটি নাইনত সোধা হৈছে তলত দিয়াৰ ভিতৰত কোনটো এটা লোকনৃত্য নহয় চ' ইম্পৰ্টেণ্ট ডেন্স ফৰ্মৰ পৰাও কুৱেশ্যন সোধা হৈছে ইয়াতে কোনটো এটা লোকনৃত্য নহয় বুলি সোধা হৈছে অপশ্যন চেত আছে মোদী অপশ্যন বিত আছে কি চামা অপশ্যন চিত আছে হিন্দুস্তানী আৰু অপশ্যন ডিত আছে গৰ্বা চ' এই চাৰিটাৰ ভিতৰত কোনটো এটা লোকনৃত্য হয় সেইটো হৈছে অপশ্যন ডি গৰ্বা গৰ্বাটো এটা লোকনৃত্য নে কুৱেশ্যন নম্বৰ ছেভেণ্টি কুৱেশ্যন নম্বৰ ছেভেণ্টিত ক'ত আছে বিজয়নগৰ আৰ্কিটেকচাৰ কেন বি ফাউণ্ড ইন অৰ্থাৎ বিজয়নগৰ স্থাপত্য ক'ত পোৱা যায় চ' বিজয়নগৰ স্থাপত্য ক'ত পোৱা যায় সেইটো আছিলে অপশ্যন ডি হাম্পী কৰ্ণাটক হাম্পী কৰ্ণাটকত বিজয়নগৰ স্থাপত্য পোৱা যায় চ' আজিৰ ভিতৰত আমি ট'টেল চল্লিছটা কুৱেশ্যন ডিছকাছ কৰিলোঁ এই চল্লিছৰ ভিতৰত আপোনালোকে কিমান মাৰ্ক পাবলৈ সক্ষম হ'ল কমেণ্ট চেকশ্যনত জনাব আৰু যদি আপোনালোকে এবাৰ ছিৰিয়াছলি প্ৰিপেৰেশ্যন কৰি আছে আৰু ভাবিছে এইবাৰ লাষ্ট এটেম্প দিম বুলি বা এইবাৰ এক্সাম ক্ৰেক কৰিম বুলি ভাবিছে তেনেহ'লে আমাৰ এই ই বুকটো আপোনালোকে পাৰ্চেছ কৰিব পাৰে এইটো লেটেষ্ট চিলেবাছৰ ওপৰত বেছ কৰিব নোৱাৰিছে আৰু ইয়াত থ্ৰী থাউজেণ্ড প্লাছ এম চিক কুৱেশ্যন আছে ম'ষ্ট ম'ষ্ট ইম্পৰ্টেণ্ট এইটো ইংৰাজী আৰু অসমীয়া দুইটা মাধ্যমতে এভেইলেবল হ'ব আৰু ইয়াত কাৰেণ্ট এফেয়াৰ্চটো লেটেষ্ট থাকিব আৰু ট'টেল তেৰটা অনলাইন মক টেষ্ট থাকিব ইয়াৰ বিষয়ে আমি ব্ৰিফলি ডিছকাছ কৰি লৈছোঁ ইয়াতে কণ্টেণ্ট কি কি পাব ছিলেবাছ পাব ষ্টেট প্ৰফাইল পাব আছাম কাৰেণ্ট এফেয়াৰ্চৰ ইনচাইটসমূহ ইয়াতে পাব আছাম কাৰেণ্ট এফেয়াৰ্চ জানুৱাৰীৰ পৰা ছেপ্তেম্বৰলৈকে ইয়াৰে এম চি কিউ কুৱেশ্যনসমূহ পাব ইম্পৰ্টেণ্ট কুৱেশ্যন অন আই এছ আৰ আৰু চন্দ্ৰায়ন থ্ৰী আই এছ আৰ চন্দ্ৰয়ান থ্ৰীৰ ওপৰত যিমানখিনি এম চি বি কুৱেশ্যন হ'ব পাৰে সকলোখিনি কাৰেণ্ট এফেয়াৰ্চৰ ৰিলেটেড ইয়াতে দিছোঁ তাৰপিছত নেক্সট আছে আছাম হিষ্ট্ৰি লিটাৰেচাৰ কালচাৰ আছাম জিঅ'গ্ৰাফী আছাম পলিটিক আছাম ইকনমিক এইবিলাকৰ ইম্পৰ্টেণ্ট এম চি গু কুৱেশ্যন ইয়াতে দিছোঁ তাৰপিছত নেক্সট আছে আছাম পুলিচৰ প্ৰিভিয়াছ ইয়াৰত যিমানখিনি আছাম পুলিচৰ প্ৰিভিয়াছলি এক্সাম হৈ গৈছে সকলোখিনিৰ কুৱেশ্যন পেপাৰ উইথ ছলিউচন ইয়াতে দিয়া হৈছে এই ই বুকত তাৰপিছত নেক্সট দিয়া হৈছে দুহেজাৰ বাইছ আৰু দুহেজাৰ তেইছ চনত যিমানখিনি ইম্পৰ্টেণ্ট এৱাৰ্ড দিয়া আছিল সকলোখিনি এৱৰ্ডৰ বিষয়ে ইয়াতে ইনক্লুড কৰা আছে আৰু ট'টেল ইয়াতে তিনিটা আৰ্হি অফলাইন মক টেষ্ট বা আৰ্হি কুৱেশ্যন পেপাৰ ইয়াতে আছে চ' তিনিটা আৰ্হি কুৱেশ্যন পেপাৰ আছে সেইটো আপোনালোকে টাইমৰ লগাই নিজৰ প্ৰিপেৰেশ্যনটো চেক কৰিব পাৰিব আৰু দহটা দহটা অনলাইন মক টেজ এই ই বুকত ইনক্লুডেড আছে চ' তেৰটা আপোনালোকে ট'টেল মক টেজ এই ই বুকৰ লগত ফ্ৰীতে পাব চ' আপোনালোকে এইটো ই বুক যদি পাৰ্চেছ কৰিব বিচাৰে তেনেহ'লে ইয়াৰ লিংকটো ডেছক্ৰিপশ্যনত দিয়া হৈছে তাত ক্লিক কৰি আপোনালোকে এই ই বুকটো পাৰ্চেছ কৰিব পাৰিব আৰু যদি আপোনাক কিবা পাৰ্চেছ কৰোঁতে অসুবিধা হয় তেনেহ'লে আমাৰ হোৱাটছএপ হেল্পলাইন নম্বৰত আপোনালোকে কণ্টেক্ট কৰি সুধিব পাৰে আমি নিশ্চয় আপোনালোকৰ হেল্প কৰিবলৈ আছোঁ ছ' আজিৰ ভিডিঅ'ত ইমানেই আছিলে থেংকছ ফৰ ৱাচিং হেভ এ कुत्ते